নমস্কাৰ আজি মই আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ কম্পিউটাৰ স্কিল টেষ্টৰ কুৱেশ্যন কেইটামান দেখুৱাম ইয়াতে মই চেলাৰী ষ্টেটমেণ্ট এক্সেল शीटত আমাৰ মাইক্ৰসফট অফিস এক্সেলত কেনেকৈ বনায় সেইটো দেখুৱাম ইয়াতে প্ৰশ্ন হেতু টাইপৰ আহিব ফাইন্ড আ চেলাৰী ষ্টেটমেণ্ট ইউজিং ফৰ্মুলা ইউজ কৰি আমাক এক্সেল शीटত ষ্টেটমেণ্ট বনাব দিব টেবুলটোত ডাটাবোৰ দিয়া আছে সিৰিয়াল নাম্বাৰ নেম অফ এমপ্লয়িজ বেসিক পে ডিএ এইচআৰ সব দিয়া আছে গ্ৰছ পে নেট পে হেবোৰ উলিয়াব লাগিব আ কন্ডিশন ইয়াত দিয়া আছে ইউজ A4 সাইজ পেজ লেআউট ইউজ পেজ ব্ৰেকাৰ ইউজ বৰ্ডাৰ ফাইন্ড দা টোটাল এক্সপেন্ডিচাৰ ইউজিং ফৰ্মুলা পেজ ব্ৰেকাৰ দিব পাৰি নিদিব পাৰি কেতিয়াবা দিয়ে এন্ড বৰ্ডাৰ দিব বৰ্ডাৰৰ কালাৰো দিয়া থাকিব সো আমি কন্ডিশনবোৰ চাব লাগিব কি কন্ডিশন দিব তাত salary statement দিব আৰু কেতিয়াবা মাৰ্ক শীট উলিয়াব দিয়ে তপত গৈ আমি মাইক্ৰসফট অফিস এক্সেল ওপেন কৰিম ইয়াতে ওলাব অফিস এক্সেল ইয়াতে কৰিম আমি ইয়াতে আমি টাইপ কৰিম salary statement has a টাইটেলটো আমি ইয়াতে টাইপ কৰি লম তাৰপিছত এটা সেল সিলেক্ট কৰি আমি সিৰিয়াল নাম্বাৰবোৰ টাইপ কৰিম এন্ট্ৰি কৰিম গোটেই ডাটাবোৰ যি দিয়া আছে কুৱেশ্যনত সো 1 2 3 4 কৰি তাৰপিছত নেক্সট আমি নেম অফ দ্য এমপ্লয়িজ টাইপ কৰিম নামবোৰ ইয়াতে টাইপ কৰি যাম নেমবোৰ এন্ট্ৰি কৰাৰ পিছত ইয়াতে সেলটো হৰু হৈ যায় সো আমি কলমটো ডাঙৰ কৰিম তেতিয়া নেক্সট লিখিব পাৰিম সো ওপৰত টেবত সি দিয়া আছে না সি লিখা আছে হেতুত ক্লিক কৰিব তাৰপিছত ড্ৰেগ কৰিব ডাঙৰ হৈ যাব আৰু ইয়াত নেম অফ দ্য এমপ্লয়ি লিখিব এটা সেলতে মাল্টিপল ওয়াৰ্ড এন্টাৰ কৰিবলৈ আপুনি কিবা কৰিব আপোনালোকে LT এন্টাৰ কৰিব তেতিয়া যিমান ইনসাৰ্ট কৰিব আছে ইনসাৰ্ট কৰিব পাৰিব ডাটাবোৰ সো ইয়াতে আমি লিখি যাম সো টাইম ল'ব সো স্কিপ কৰিছো অলপ স্পিড দি ডাটা এন্ট্ৰি হৈ গল সব ডাটাবোৰ ৰেডি হল সো আমি ফৰ্মুলা ইউজ কৰিম এতিয়া ডিয়াৰনেছ এলাউন্স উলিয়াবলৈ 57% অফ বেসিক ন সো ইকুৱেল সাইন ইউজ কৰিম আৰু D6 এই সেলটো আমি ক্লিক কৰিম ইনটু কিমান কৰিম 57 ডিভাইডেড বাই 100 ফৰ্মুলা ইউজ কৰি আমি এন্টাৰ কৰিম তাৰপিছত ওলাব আমাৰ 57% অফ বেসিকটো তাৰপিছত এই সেলটো আমি ক্লিক কৰিম তাতে প্লাস সাইনটো আহিব ড্ৰেগ কৰিব সবৰ আহি যাব তো তেনেকে আমি HRও 23% টু একে ফৰ্মুলা ইউজ কৰিম 20 ইকুৱেল সাইন 23 সেল টু ক্লিক কৰিম বেসিক পেয়াৰ সেল ক্লিক কৰি ইনটু 23 ডিভাইডেড বাই 100 কৰিম দেন ইকুৱেল দেন এন্টাৰ কৰিম এন্টাৰ দিলে ওলাই যাব আমাৰ HRA দেন সেল টু ক্লিক কৰি প্লাস সাইন আহিব সো কাৰ্সৰ দি আমি তললৈ টানি আনিম সো সবৰে ওলাব এটা এটাকে উলিয়াবলৈ দৰকাৰ নহব স্পিডো বাঢ়িব তেতিয়া লাৰ্জ নাম্বাৰ যদি ডাটা এন্ট্ৰি থাকে তেতিয়া ফৰ্মুলা বহুত কামত আহে তো তেনেকে গ্ৰছ মান্থলিৰো ওলাব গ্ৰছ মান্থলি কেনেকৈ ইকুৱেল সাইন দি সাম তাৰপিছত ব্ৰেকেট দি আমি যোনকিটা এড কৰিম সেইবোৰ কন্ট্ৰোল প্ৰেছ কৰি হেবোৰ ক্লিক কৰিম সিলেক্ট কৰিম বেসিক সেলটো আৰু ডিএ সেল HRA সেল মেডিকেল এলাউন্স তাৰপিছত আমি ব্ৰেকেট ক্লোজ কৰি এন্টাৰ কৰিম এন্ড ড্ৰেগ কৰিম সবৰে ওলাই যাব তেনেকে প্ৰফেশনাল টেক্স আমাৰ 208 এইটো আমি মাইনাস কৰিব লাগিব সো
সবৰে একে হ'ব প্ৰফেশ্যনেল টেক্স আৰু NPS ডিডাকশ্যন হ'ব 12% অফ বেচিক চ' আমি আগতে যেনেকৈ DA উলিয়াইছিল তেনেকৈ হ'ব ইকুৱেল চাইন দি চেলটো বেচিকৰ 12% কাটিব চ' বেচিক চেলটো ক্লিক কৰিম দেন ইনটু 12 ডিভাইডেড বাই 100 এণ্টাৰ কৰিলে আমাৰ ওলাই যাব NPS চ' চবৰ কাৰণে উলিয়াব হ'লে আমি ড্ৰেগ কৰিম আগৰ যেনেকৈ কৰিছিলোঁ আগতে তো আমাৰ নেট মান্থলি পে নেট কিমান হ'ব গ্ৰছটো আমাৰ কিমান আছিলে গ্ৰছ নেট হ'ব হ'লে গ্ৰছৰ পৰা মাইনাছ টোটেল ডিডাকশ্যনবোৰ কৰিব লাগিব চ' ইকুৱেল চাইন দিব লাগিব ইকুৱেল চাইন দি আমি গ্ৰছৰ চেলটো ফাৰ্ষ্ট চেলটো ক্লিক কৰিম গ্ৰছ মান্থলি সেইটো মাইনাছ প্ৰফেশ্যনেল টেক্সৰ চেল এটা ক্লিক কৰিম ফাৰ্ষ্ট চেলটো তাৰপিছত J6 আৰু বেচিক NPSৰ ডিডাকশ্যন কৰিম চেলটো ক্লিক কৰিলে তাৰপিছত এণ্টাৰ কৰিলে ওলাই যাব টোটেল আমাৰ নেট পে'টো চ' নেট পে' চবৰ কাৰণে ওলাব এণ্ড দেন টোটেল এক্সপেণ্ডিচাৰ ৰেকৰ্ড ফৰ পে'মেণ্ট অফ চেলাৰী সেইটো কেনেকৈ উলিয়াব আমি গোটেই 5টা চেলটো নেট মান্থলি পে'টো ক্লিক কৰিম ছিলেক্ট কৰিম তাৰপিছত অটো চাম বুলি আছে অটো চামত দি দিলে ওলাই যাব চ' আমাৰ যিমান উলিয়াব দিছিলে চব আহিলে এতিয়া আমি কণ্ডিশ্যনবোৰ চাই মিলাব লাগিব এলাইনমেণ্ট যিমান মিলাব আছে চ' আমি মাৰ্জিন চেণ্টাৰ কৰিব লাগিব ছিলেক্ট কৰি দেন বৰ্ডাৰ দিব লাগিব বৰ্ডাৰৰ অপশ্যনত গৈ অল বৰ্ডাৰ দিব লাগিব তো আমি সেইবোৰ এৰেঞ্জমেণ্টবোৰ ইয়াতে ওপৰত দিয়া আছে এলাইনমেণ্টত চ' চেণ্টাৰ কৰিব লাগিব য'ত চেণ্টাৰ লাগে চেণ্টাৰ কৰিব লাগিব তো তেনেকৈ মিলাম আৰু চেলাৰী ষ্টেটমেণ্ট সেইবোৰ বল্ড লেটাৰ দিব লাগিব নেম চিৰিয়েল নাম্বাৰ সেইবোৰ চব বল্ডত দিব লাগিব ওপৰ যোনবোৰ হেডিং আছে হেডিংবোৰ বল্ডত দিব লাগিব তাৰপিছত সেইবোৰ দিয়াৰ পিছত আমি কণ্ডিশ্যনবোৰ চাই যাম মাৰ্জিন কি দিয়া আছে পেজ মাৰ্জিন যদি নেৰ' হয় নেৰ' নৰ্মেল হ'লে নৰ্মেল তেনেকৈ আৰু অৰিয়েণ্টেশ্যন দিয়া থাকিব লেণ্ডস্কেপ অফ পৰ্ট্ৰেইট তেনেকৈ দিব লাগিব আৰু চাইজটো দিয়া আছিলে A4 চাইজ চ' চাইজত গৈ A4 চাইজ দেন পেজ ব্ৰেক ইউজ কৰিব হ'লে আমি যিকোনো চেল এটা ইউজ কৰিম তলৰ চেল তাতে ক্লিক কৰি আমি পেজ ব্ৰেক ইউজ কৰিম ইনচাৰ্ট পেজ ব্ৰেক দি দিম পেজ ব্ৰেক ইউজ কৰিলে কি হয় এটা পেজতে ওলাব প্ৰিণ্ট কৰিলে মানে ভাঙি নাযাব দুটা পেজত নাযাব এটা পেজতে ওলাব তো আমি তেনেকৈ সিমানটো কৰিলোঁ এতিয়া আমি ছেভ কৰিম তাতে দিয়া থাকিব এনেই ৰোল নাম্বাৰত ছেভ কৰিব দিব ফল্ডাৰ এটা বনাব দিব ফল্ডাৰত ইনচাৰ্ট কৰিব তো আমি ছেভ কৰিম PDF ফৰ্মেটত আমি চাম প্ৰিণ্টেড ফৰ্মেটত কেনেকৈ ওলাব সেইটো আমি চাম ইয়াতে ছেভ কৰি লৈ তো প্ৰিণ্টেড ফৰ্মেটত সেইটো টাইপত ওলাব তো এডজাষ্ট কৰিব পাৰে যদি মিডিলত লাগে মিডিল ছাইডত লাগে ছাইড কণ্ডিশ্যন চাই